নতুন যান বাহন আইনৰ ওপৰত সজাগতা সভা। দেৰগাঁৱত হেলমেট পৰিধান নকৰা বাইক আৰোহীক পৰিবহণ বিষয়াই হাতত তুলি দিলে ফুলৰ থোপা। দেৰগাঁৱৰ আলকাবা ফাউণ্ডেশ্যনৰ উদ্যোগত আজি দেৰগাঁও 3 নং গেটস্থিত ছুপাৰ মাৰ্কেট প্ৰেক্ষাগৃহৰ প্ৰাংগণত নতুন যান বাহন আইনৰ ওপৰত এখনি সজাগতা সভা অনুষ্ঠিত হয়। দেৰগাঁও নগৰ উন্নয়ন প্ৰাধিকৰণৰ সভাপতি ভোলা হাজৰিকাৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাখনিৰ উদ্দেশ্য ব্যাখ্যা দাঙি ধৰে আলকাবা ফাউণ্ডেশ্যনৰ সম্পাদক ছাদিকুল হুছেইনে। সভাত গোলাঘাট জিলা পৰিবহণ বিষয়া মনোজ কুমাৰ চৌধুৰী, দেৰগাঁও আৰক্ষীৰ যান বাহন বিভাগৰ আৰক্ষী বিষয়া অতুল হাজৰিকা, সদৌ বাৰ্লাক মহিলা মঞ্চৰ সভানেত্ৰী বন্তি আহমেদ, আচ্ছাৰ কেন্দ্ৰীয় সমিতিৰ সদস্য প্ৰফুল্ল কুৰ্মী আৰু শিক্ষাবিদ বদন শৰ্মা বিশিষ্ট অতিথিৰূপে উপস্থিত থাকে। সাংবাদিক দীপক শইকীয়া, পলাশ বৰা, প্ৰণৱ চক্ৰৱৰ্তী, কুমুদ বৰা, ঐক্য সেনা অসমৰ কেন্দ্ৰীয় সম্পাদক জিয়াউদ্দিন আহমেদকে ধৰি কেইবাটাও সংগঠনৰ বিষয়ববী আৰু শতাধিক ৰাইজ উপস্থিত থকা সজাগতা সভাখনিত নতুনকৈ প্ৰৱৰ্তন কৰা যান বাহন আইনখনৰ ওপৰত জিলা পৰিবহণ বিষয়া মনোজ কুমাৰ চৌধুৰী আৰু দেৰগাঁও আৰক্ষীৰ যান বাহন আৰক্ষী বিষয়া অতুল হাজৰিকাই বিশদভাৱে বিশ্লেষণ আগবঢ়োৱাৰ লগতে সকলো ৰাইজক সহযোগিতা আগবঢ়াবলৈ আহ্বান জনায়। সজাগতা সভাখনিৰ লগত সংগতি ৰাখি সভাৰ শেষত দেৰগাঁও নগৰৰ মাজেৰে পাৰ হৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথত জিলা পৰিবহণ বিষয়াগৰাকীয়ে আলকাবা ফাউণ্ডেশ্যনৰ সদস্যসকলৰ সহযোগত হেলমেট পৰিধান নকৰা আৰু গাড়ীৰ ছিট বেল্ট নমৰা আৰোহীসকলক ফুলৰ থোপা উপহাৰ দি যান বাহন আইন মানিবলৈ আহ্বান জনায়। আলকাবা ফাউণ্ডেশ্যনৰ উদ্যোগত অনুষ্ঠিত এই সজাগতা কাৰ্যসূচীক সকলোৱে শলাগ লয়। দেৰগাঁৱৰ পৰা ৰিণ্টি চক্ৰৱৰ্তী, অসম টুডে।